আজমল ডাঙৰীয়াৰ বিষয়ে আমি একচুৱেলি কোৱাৰ ভাষা নাই, কিয় জানে? তেওঁৰ নিচিনা এজন মানে আমাৰ ভাষাৰে ক'ব গ'লে বেয়া শুনি, আমি তেওঁৰ নিচিনাকৈ কথাবোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ, শব্দবোৰ ৱৰ্ডবোৰ ইউজ কৰিব নোৱাৰোঁ। তেওঁৰ নিচিনা এজন অভদ্ৰ ভণ্ড নেতা আমি আজিলৈকে দেখা নাই। আপোনালোকে দেখিছে তেওঁ যোৱাকালি যি মন্তব্য কৰিছে, আমাৰ গোটেই মুছলমান সমাজ তথা আমাৰ অসমীয়া হিন্দু বুলি কথা নাই, গোটেই হিন্দু সমাজক তেওঁ লজ্জিত কৰিছে, মুছলমান সমাজক তেওঁ লজ্জিত কৰিছে। আৰু তেওঁ এটা বিশেষকৈ এটা গুৰুত্বপূৰ্ণ বিষয় কি, তেওঁ চাওক, ইমান দিনে তেওঁ যিবোৰ আপোনালোকৰ সন্মুখত বাইক দি আহে তেওঁ অসমীয়াত দি আহে, তথাপি ভঙা ভঙা অসমীয়া, তেওঁ শুদ্ধ অসমীয়া ক'ব নাজানে তেওঁ। কিন্তু যোৱাকালি যি তেওঁ মন্তব্য কৰিছে তেওঁ হিন্দীত কৰিছে, তাৰমানে এইটো সম্পূৰ্ণভাৱে এইটো বুজি পোৱা যায় যে এইটো হয়তো বিজেপিৰে কিবা এটা, হয়তো তেওঁলোকে বিজেপি দলৰ পৰা তেওঁ এজেণ্ট হিচাপে যিহেতু ইমান দিনে ইউজ হৈ আহিছে, আৰু বৰ্তমানে হয়তো যিহেতু গুজৰাটত নিৰ্বাচন চলি আছে, এই নিৰ্বাচনত বদৰুদ্দিন আজমল ডাঙৰীয়া এই মন্তব্য যাতে তেওঁলোকে ভিডিঅ' ক্লিপছখিনি যাতে গুজৰাটৰ প্ৰতি ঘৰে ঘৰে যাতে তেওঁলোকে যি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আছে, এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত তেওঁলোকে যে দেখাব পাৰে, দেখাই পিনে যাতে হিন্দুক একত্ৰিত কৰিব পাৰে, এইটো এটা ব্লু প্ৰিণ্ট যেন লাগিছে মোৰ। বদৰুদ্দিন আজমল ডাঙৰীয়াই যোৱাকালি যি মন্তব্য কৰিছে যে আমাৰ হিন্দু সমাজৰ যুৱকসকলে 40 বছৰ আগলৈকে তিনি চাৰিজনী ছোৱালীৰ লগত অবৈধভাৱে সম্পৰ্ক ৰাখে, অবৈধ সন্তান জন্ম দিয়ে, আৰু 40 বছৰৰ পিছত তেওঁ আমাৰ হিন্দু সমাজৰ যুৱকসকলে 40 বছৰৰ পিছত মজবুৰীত পৰি পিনে বা বাধ্যতামূলকভাৱে 40 বছৰৰ পিছত তেওঁলোকে বিয়া পাতিবলৈ হয়তো আগ্ৰহী হয়, আৰু সেই বিয়া পতাৰ পিছত তেওঁলোকৰ যি সন্তান হয় সন্তানৰ সংখ্যা কম হয়, বিভিন্ন ধৰণে তেওঁ শালীনতা কিন্তু তেওঁ মন্তব্য কৰিছে, সেইবোৰ কথা আমি ক'বলৈ নিজৰে টান লাগে। কিন্তু মই এই কথাত মই গৰিহণা দিছোঁ, আৰু হিন্দু সমাজৰ লগতে মুছলমান সমাজক মই আন্তৰিকভাৱে অনুৰোধ কৰিছোঁ যে এই বদৰুদ্দিন আজমল নামৰ এই ভণ্ড নেতাজনক, এই বেপাৰীজনক, এই আঁতৰৰ বেপাৰীজনক অসমৰ নহয় গোটেই ভাৰতবৰ্ষৰ পৰা তেওঁক বৰ্জন কৰিব লাগে। তেওঁ ছৌদি আৰবত বিজনেছ কৰি আছে, তাতেই বিজনেছ কৰি থাকক। তেওঁৰ নিচিনা অভদ্ৰ ভণ্ড এজন আমাৰ ব্যৱসায়ী, ৰাজনৈতিক দালাল, আমাৰ বিজেপিৰ দালাল, বিজেপিৰ এজেণ্ট, এই এজেণ্টক আমাৰ যাতে অসমত যাতে কোনো ধৰণৰ প্ৰশ্ৰয় দিয়া নহয়, আৰু বিশেষকৈ আমাৰ মুছলমান সমাজৰ আই মাতৃ তথা আমি আমাৰ যুৱক যুৱতীসকলক মই অনুৰোধ জনাইছোঁ আপোনালোকৰ মাধ্যমে, তেওঁৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ গঢ়ি তুলিব লাগে। কাৰণ আমাৰ মুছলমান সমাজৰ আই মাতৃসকলক তুলিওতে বেয়া কথা কৈছে যে তেওঁ এনেকুৱা বুজাইছে যে আমাৰ মুছলমান সমাজৰ আই মাতৃসকলে অকল সন্তান জন্ম দিয়া মেচিন, তেওঁৰ যি ভাষা, তেওঁৰ যি কথা, আৰু আমাৰ হিন্দু সমাজৰ যুৱক যুৱতীসকলেও তেওঁৰ বিৰুদ্ধে ৰাজপথত ওলাই আহিব লাগে, তেওঁৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ গঢ়ি উঠাব লাগে, এইকাৰণেই যে আমাৰ হিন্দু যুৱক যুৱতীসকলক তেওঁ খুব বেয়াভাৱে তেওঁ অপমান কৰিছে যে আমাৰ হিন্দু যুৱতীসকলে 40 বছৰলৈকে বিয়া নহৈ পিনে অবৈধ সন্তান জন্ম দিয়ে। আৰু এই কথা যিহেতু বদৰুদ্দিন আজমল ডাঙৰীয়া কৈছে, আৰু এই চাগতে মই আপোনালোকৰ জৰিয়তে আৰু এটা কথা মই জনাব বিচাৰোঁ যে যদি সঁচাকৈ বিজেপিৰ তৰফৰ পৰা, বিজেপিৰ ফালৰ পৰা গুজৰাট নিৰ্বাচনৰ হৈ এই কথা যদি প্ৰকাশ কৰা নাই আজমল ডাঙৰীয়াই, তেন্তে বিজেপি দলৰ পৰা তথা বিজেপিৰ সাংগঠনিক দিশৰ পৰা তেওঁলোকে ব্যাপক প্ৰতিবাদ কৰক, তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ বাবে প্ৰস্তুত লওক, আমাক চৰকাৰক বাধ্য কৰক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বাধ্য কৰক, আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও তেওঁ নিজেও যাতে বাধ্য হয় যে আমাৰ আজমল ডাঙৰীয়াক গ্ৰেপ্তাৰ কৰি অতি শীঘ্ৰে জেললৈ প্ৰেৰণ কৰিবলৈ, কাৰণ আমাৰ গোটেই ভাৰতবৰ্ষ, গোটেই অসম, গোটেই বিশ্বক হিন্দু সমাজক তেওঁ কিন্তু লজ্জানিত কৰিছে।